নমস্কাৰ, অসমীয়া শিক্ষামূলক ইউটিউব চেনেল দাপোনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। প্ৰতিদিনাৰ দৰে আজিও আমি আপোনালোকৰ বাবে লৈ আহিছোঁ নতুন নতুন চাকৰি খবৰসমূহ, ডেইলি জব আপডেটসমূহ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে আপোনালোকে এতিয়ালৈকে যদি আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে এতিয়াই ভিডিঅ'টোৰ তলত থকা ছাবস্ক্ৰাইব বটনটোত ক্লিক কৰি আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি লওক, কিয়নো আমি প্ৰতিদিনে এই ধৰণৰ ভিডিঅ'সমূহ আপোনালোকৰ বাবে লৈ আহিম। তেন্তে পলম নকৰি আহক, আৰম্ভ কৰোঁ আমাৰ আজিৰ ভিডিঅ'টি। IBPSত 2018 বৰ্ষৰ বাবে বিভিন্ন পদ খালী হৈছে। 4,102টা পদ IBPS অৰ্থাৎ ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল ছিলেকশ্যন, ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল ছিলেকশ্যন চমুকৈ IBPS। ইয়াৰ বাবে লাষ্ট ডেট অৰ্থাৎ অন্তিম তাৰিখ হৈছে এপ্লাই কৰাৰ 4/9/2018 অৰ্থাৎ 4 ছেপ্টেম্বৰ হৈছে ইয়াৰ বাবে এপ্লাই কৰাৰ অন্তিম তাৰিখ। নেম অফ দ্য পোষ্ট হৈছে প্ৰভিচনাৰী অফিচাৰ আৰু মেনেজমেণ্ট ট্ৰেইনিং। নম্বৰ অফ পোষ্ট হৈছে 4,102টা। ইয়াৰে আনৰিজাৰ্ভ হৈছে 2,033টা পদ, আনৰিজাৰ্ভ OBC হৈছে 1,185টা পদ, SC-ৰ বাবে 599টা পদ, ST-ৰ বাবে 285টা পদ আৰু ফিজিকেলি হেণ্ডিকেপৰ বাবে 239টা পদ সংৰক্ষিত হৈ আছে। এজ অৰ্থাৎ বয়সৰ সীমা হৈছে 20-30 বছৰ হ'ব লাগিব। 1/8/2018 অৰ্থাৎ 1 আগষ্ট 2018লৈকে তেওঁৰ বয়স অৰ্থাৎ প্ৰাৰ্থীজনৰ বয়স 20 বছৰতকৈ কম হ'ব নোৱাৰিব আৰু 30 বছৰতকৈ অধিক হ'ব নোৱাৰিব। অৱশ্যে গভৰ্ণমেণ্টৰ নিয়ম অনুসৰি SC ST OBC ফিজিকেলি হেণ্ডিকেপ আৰু এক্স ছাৰ্ভিচমেনসকলে বয়সৰ ক্ষেত্ৰত ৰেহাই পাব। এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াৰ বাবে লাগিব, যিকোনো গ্ৰেজুৱেটে ইয়াত এপ্লাই কৰিব পাৰিব। পাৰ্টিচিপেটিং বেংক পাব্লিক অৰ্গেনাইজেশ্যন অৰ্থাৎ এই IBPS পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছত আপুনি কোন কোন বেংকত এপ্লাই কৰিব পাৰিব বা কোন কোন বেংকত নিযুক্তি পাব, সেয়া হৈছে এলাহাবাদ বেংক, আন্ধ্ৰা বেংক, বেংক অফ বৰোদা, বেংক অফ ইণ্ডিয়া, বেংক অফ মহাৰাষ্ট্ৰ, কানাড়া বেংক, চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়া, কৰ্পৰেশ্যন বেংক, দেনা বেংক, IDBI বেংক, ইণ্ডিয়ান বেংক, ইণ্ডিয়ান অভাৰচিজ বেংক, অৰিয়েণ্টেল বেংক অফ কমাৰ্চ, পাঞ্জাৱ নেশ্যনেল বেংক, পাঞ্জাৱ এণ্ড চিন বেংক, চিণ্ডিকেট বেংক, ইকো বেংক, ইউনিয়ন বেংক অফ ইণ্ডিয়া, ইউনাইটেড বেংক অফ ইণ্ডিয়া আৰু বিজয়া বেংক। এই বেংকসমূহত আপুনি নিযুক্তি পাব। ইয়াৰ বাবে 2টা ফেজত এক্সামিনেশ্যন অনুষ্ঠিত হ'ব। ইয়াৰে অনলাইন প্ৰি এলিমেণ্টেৰী যোনটো এক্সামিনেশ্যন হ'ব সেইটো 13/10/2018, 14/10/2018, 20/10/2018 আৰু 21/10/2018 তাৰিখে অনুষ্ঠিত হ'ব। অৰ্থাৎ 13 অক্টোবৰ, 14 অক্টোবৰ, 20 অক্টোবৰ আৰু 21 অক্টোবৰ তাৰিখে অনুষ্ঠিত। আৰু ইয়াৰ মেইন এক্সামিনেশ্যন যোনটো অনুষ্ঠিত হ'ব ইয়াৰ বাবে সেইটো 18/11/2018 অৰ্থাৎ 18 নৱেম্বৰ 2018 তাৰিখে অনুষ্ঠিত হ'ব। আৰু ফাইনেল যোনটো ইণ্টাৰভিউ অনুষ্ঠিত হ'ব সেইটো 1 জানুৱাৰী বা ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হ'ব 2019 চনৰ। এক্সামিনেশ্যন চেণ্টাৰ এক্সামিনেশ্যন চেণ্টাৰ কেইটামান দিছে, সেইকেইটা হৈছে ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ আৰু তেজপুৰ। এই 5টা হৈছে তাৰ অসমৰ বাবে। পুনৰবাৰ কৈ দিছোঁ, ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ আৰু তেজপুৰ হৈছে এক্সামিনেশ্যন চেণ্টাৰ ইয়াৰ বাবে। আৰু মেইন এক্সামিনেশ্যন চেণ্টাৰ হৈছে গুৱাহাটী আৰু শিলচৰ। অসমত 2টাই চেণ্টাৰ আছে মেইন এক্সামিনেশ্যন চেণ্টাৰ, সেইকেইটা হৈছে গুৱাহাটী আৰু শিলচৰ। এপ্লিকেশ্যন ফিজ অৰ্থাৎ পৰীক্ষাৰ মাচুল ইয়াৰ বাবে 600 টকাকৈ পৰিশোধ কৰিব লাগিব, 600 টকা জমা দিব লাগিব। অৱশ্যে ST ST আৰু ফিজিকেলি হেণ্ডিকেপসকলে 100 টকাকৈ জমা দিলেই হ'ব। অনলাইন ফিজ জমা দিয়াৰ সময় হৈছে 14/8/2018 পৰা 4/9/2018লৈকে অৰ্থাৎ 14 আগষ্ট 2018 পৰা 4 ছেপ্টেম্বৰ 2018লৈকে আপুনি অনলাইন ফিজটো পে'মেণ্ট কৰিব পাৰিব। হাউ টু এপ্লাই, কেনেদৰে এপ্লাই কৰিব, তেওঁলোকৰ যিটো IBPSৰ অফিচিয়েল ৱেবছাইট আছে তাত গৈ পেলাই আপুনি 14/8/2018 পৰা 4/9/2018 ভিতৰত এপ্লাই কৰিব লাগিব অনলাইন যোগে। তেওঁলোকৰ অফিচিয়েল ৱেবছাইটটো কৈ দিছোঁ www.ibps.in। পুনৰবাৰ কৈ দিছোঁ www.ibps.in। ৱেবছাইটটোৰ লিংক আমি ভিডিঅ'টো ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা আপুনি পোনে পোনে ইয়াত গৈ পেলাই এপ্লাই কৰিব পাৰিব।
তেন্তে প্রিয় বন্ধু বান্ধবীসকল, আজিলৈ এই ভিডিওটো ইমানে। ভিডিওটো চাই যদি ভাল পালে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবৰ বাবে আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ। জয় অসম।